এটো রাস্তা দেখিছে এটো এটো মেইন রাস্তা হয় ইফালে উলাই যাব পাৰি ধুনিয়াকে ইয়াৰ পৰা আপোনাৰ প্ৰায় 200 মিটাৰ হ'ব মেইন রাস্তা উলাই যোৱা আৰু এটো আপোনাৰ গেট হয় এটো মানে অনাৰৰ গেট আৰু আপোনাৰ ফ্লেটটো আছে এটো মই দেখাই দিছো এটো আপোনাৰ জি প্লাস টু হয় চাই লওক আৰু এটো ওৱান ৱে হয় এটো রাস্তা এণ্ড হৈছে এটো রাস্তা এণ্ড হৈছে আপোনালোকৰ গেট এটো হ'ব মেইন গেট আৰু পাৰ্কিংৰ কাৰণে ইফালে আছে তাতে পাৰ্কিং কৰিব পাৰিব এটো আণ্ডাৰ কনষ্ট্ৰাকশ্যন চলি আছে চ' পাৰ্কিং তাতে কৰিব পাৰিব আপোনাৰ 80% ৰেডি টু মুভ হৈ আছে ফ্লেটটো আৰু ইয়াতে নিয়াৰ আপোনাৰ ময়ূৰ কৃষ্ণ চিনেমা হলটো আছিলে যিটো বন্ধ হৈ আছে এইটো দেখিছে মোৰ ময়ূৰ কৃষ্ণ বহুত পুৰণা চিনেমা হল এইটো আৰু ওচৰতে ফ্লেট আছে কাষত এইটো ফ্লেট আছে এইটো এণ্ট্ৰি হয় এইটো এণ্ট্ৰি হ'ব আৰু ফ্লেটটো আছে ফাৰ্ষ্ট ফ্ল'ৰত চ' আমি এতিয়া ওপৰত যাম ফ্লেটটো দেখাব এইটো আপোনাৰ দেখিছে এইটো চিৰি হয় আৰু এইটো ময়ূৰ কৃষ্ণ চিনেমা হল এতিয়া মানে শুনা পাইছোঁ ডাঙৰ বজাৰ বনাব শ্বপিং মল এইটো ফ্লেট ফাৰ্ষ্ট ফ্ল'ৰত আছে সৰু এখন বেলকনি ৰাখিছে এইটো আপোনাৰ হল ৰুম এইটো হল ৰুম আৰু এইটো এটা বেডৰুম হয় এইটো আপোনাৰ টয়লেট ৱাশ্বৰুম আৰু এইটো দেখিছে এইখিনিত আপোনাৰ হ'ব পূজা ৰুম হ'ব পূজা ৰুম চূজা ৰুম আৰু এইফালে আপোনাক দেখাম এইটো কিটচেন ৰুম চাই লওক এইটো কিটচেন ৰুম এইটো কিটচেন ৰুম আৰু এইটো আপোনাৰ মাষ্টাৰ বেডৰুম হয় মই যোনখিনিত আছোঁ এইটো মাষ্টাৰ বেডৰুম চাই লওক আৰু এইটো আপোনাৰ টয়লেট টয়লেট হ'ব আৰু আপোনাৰ আণ্ডাৰ কনষ্ট্ৰাকশ্যন চলি আছে 90% ৰেডি টু মুভ হৈ আছে আৰু এইখন দৰ্জা এখন বন্ধ হ'ব ক্লজ হ'ব আৰু এইটো মালিকৰ পাৰ্ট হয় এইটো ৰোড ছাইড ৰাস্তাটো দেখাই দিছোঁ এইটো ৰাস্তা কমপ্লিট ৰাস্তা আৰু আশে পাশে ধুনীয়া ফ্লেট আছে এইফালে ফ্লেট আছে এইটো ছাইডে ফ্লেট আছে দেখিছে এইফালে আৰু বেক ছাইডেও তেওঁলোকৰ ফ্লেট আছে প্ৰাইম লোকেশ্যন হয় খুব ধুনীয়া চ' ফ্ৰেণ্ডছ এই ফ্লেগটো কিনিবৰ কাৰণে আজিয়ে আপোনালোকে আমাৰ লগত যোগাযোগ কৰক ডিছক্ৰিপশ্যনত মোৰ কণ্টেক্ট নম্বৰ আছে মোক ফোন কৰিব পাৰে হোৱাটছআপ কৰিব পাৰে আৰু ভিডিঅ'ৰ তলত আপোনালোকে কমেণ্ট কৰিব পাৰে এই ফ্লেগটো বিক্ৰী কৰিব চিপ বাজেট হয় মিনিমাম প্ৰাইচত দি দিব আপোনালোকৰ অনলি 45 লাখ আৰু ডিছক্ৰিপশ্যনত আপোনালোকে সকলোখিনি পাই যাব প্লিজ আপোনালোকে ডিছক্ৰিপশ্যনখিনি চাব চ' অ'কে বাই বাই